এইখিনি কামৰখিনি বহুতখিনি সাফা হৈ গৈছে মানে এই বস্তুটোৱে কাম কৰি খিনি 10 মিনিট হৈ গৈছে ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মোৰ ভিডিওটো মই অকমান এক্সপেৰিমেণ্টেল বেছড ভিডিও বনাম বুলি ভাবিলোঁ তাৰ মানে য'ত নেকি মানে ধৰক আপোনালোকলৈও হেল্প হ'ব আৰু মোলৈও হেল্প হ'ব বাৰু মই ট্ৰাই কৰি চালে মই গম পাম এইটো কাম কৰিবনে নকৰে এক্সপেৰিমেণ্টটো তাৰমানে কথাটো হ'ল যে আপোনালোকে গুগল কৰিলে দেখা পাব যে কাঁহৰ বা কাঁহ নহয় একচুৱেলি পিতল বা এনেকৈ যোনটো তামৰ পাত্ৰ থাকে বা বাচন থাকে সেইখিনি কেনেদৰে চাফা কৰিব পাৰি আৰু গুগলত দিয়া আছে যে তামৰ বাচনৰ কাৰণে এইটো ইউজ কৰিব লাগে কেচআপটো দি পেলাই থৈ দিব লাগে অলপ সময় আৰু তাৰপিছত মানে আপোনালোকৰ বাচনখিনি চাফা হৈ যায় তেন্তে ভাবিছোঁ যে এইটো ভিডিঅ'টো মোলৈতো হেল্পফুল হ'ব আপোনালোকৰ কাৰণেও হ'ব তেন্তে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এয়া মই লৈ লৈছোঁ টমেট' কেচআপ আৰু এইখিনি মই বাচনত এটা এটাকৈ এতিয়া ঘঁহি ল'ম বাচন মই তাম আৰু পিতল দুয়োটাই লৈছোঁ আৰু এইখিনিত মই এতিয়া এটা এটাকৈ ঘঁহি প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে এনেকৈ ৰাখি থৈ দিম এই চচ নিদিয়া আগতে মই দেখাই লৈছোঁ এইখন কেনেকুৱা হৈ আছে এতিয়া মই এইখনতো টমেট' কেচআপ দি ল'ম দি মই এইখিনি আৰু ভালদৰে কৰি লৈছোঁ নেক্সট অলপ সময় ঘঁহি লৈছোঁ ভালদৰে এটা আৰু ঘটি এইটো অলপ বাকী আছে এতিয়া আপুনি প্ৰথমতে ইয়াৰ চাই লওক কেনেকুৱা হৈ আছে ইয়াৰ কণ্ডিশ্যন ভালদৰে এইটো আৰু এতিয়া মই ইয়াতো কেচআপ লগাই থৈ দিওঁ আৰু এইখিনি 10 মিনিট হৈ গৈছে মই এতিয়া চাফা কৰি দেখাই দি আছোঁ এতিয়া মই লৈ লৈছোঁ পিতলৰ চাকিখন আৰু এয়া চাফা হয়নে নহয় চাই লওঁ এইখিনি কামৰখিনি বহুতখিনিয়ে চাফা হৈ গৈছে মানে এই বস্তুটোৱে কাম কৰে যিটো আমি আগতে চাইছোঁ বা শুনিবলৈ পাইছোঁ যে টমেট' কেচআপ দি যদি আপোনালোকে বস্তু ধুৱে মানে এতিয়া পুৰণা পইচা হওক বা এনেকৈ তামৰ বাচন তেতিয়াহ'লে বহুতখিনি চাফা হৈ যায় এয়া মই আপোনালোকক ওচৰত মই প্ৰমাণ অলৰেডি দেখাই দিছোঁ এইখিনি আজি ভিডিঅ'টো চাই আপোনালোকে গমেই পালে যে যিখিনি তামৰ বাচন সেইখিনি টমেট' কেচআপেদি সঁচাকৈয়ে চাফা হৈ যায়
কিন্তু পিতলৰ খিনি কিন্তু সাফা নহয় যে পিতলৰ খিনি কেনেকে সাফা কৰিব পাৰি মই এবাৰ লাইভ মানে যিখিনি হেক্স আছে গুগলত দিয়া সেইখিনি এবাৰ ট্ৰাই কৰি আপোনালোকক দেখুৱাম বাৰু পিছৰ ভিডিঅত আৰু আজিলে ভিডিঅটো ইমানতে সামৰিছোঁ ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পাইছে তেওঁলোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলত চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈ ধন্যবাদ।